মৰ্নিং এভৰিৱান কেম্পছাইট বিচাৰি বহুত ধুনীয়া কেম্পছাইট এটা পালোঁ আজি আমি ইয়াতে কেম্পিং কৰিম এইটো ট্ৰাই কৰিলোঁ আৰু কি কৰিব আৰু পাহাৰৰ মাজত কি ধুনীয়া মেঘ পৰি আছে ইমান ধুনীয়া জাগা হয় পানীৰ মাজত আমি ফটো উঠিব আহিছোঁ ইমান ধুনীয়া বায়ে ফটো তুলিবৰ কাৰণে কৈ আছে মই পানীলৈ খেলি আছোঁ মই পানী দেখা পালে পাগল হৈ যাওঁ মই তাতে গা ধুও ভাবিছিলোঁ এই পানীৰ মাজতে আমি আমাৰ লাঞ্চটো কমপ্লিট কৰিলোঁ লাঞ্চটো বহুত টেষ্টি আছিলে কাৰণ এই পানীৰ মাজত টেষ্টি হ'বই চাইডৰ ৰুমটো বহুত ধুনীয়া বাঁহৰ ৰুম হয় দাদাই আকৌ সি বোলে কেম্পটোতে থাকে বোলে এতিয়া থাকক সি আমি ইয়াতে চাৰিওপিনে জংঘল বহুত ধুনীয়া জেগা হয় অৰুণাচলত আহি যদি কেম্প চাইটৰ যদি মজাটো নলয় তেতিয়া কি মজা ল'ম আপোনালোকে ইয়াতে নিশ্চয় আহিব মোৰ অৱস্থা ঠাণ্ডাতে বহুত বেয়া বায়ে জুই উঠাত এক্সপাৰ্ট কিন্তু আমাৰ তাৰপিছত আজিৰ কাৰণে বাই